জনাই সুমোর আন এটি ভিডিওলে আৰু সকলো ৰাজ্যলৈ ৰঙালী বিহুৰ হিয়া ভৰা শুভকামনা জ্ঞাপন কৰিছো পোনপ্ৰথমতে আৰু আজি মোৰ কাৰণে এটা নতুন এক্সপেৰিয়েন্স হ'ব গৈ আছে কাৰণ আজি প্ৰথমবাৰৰ বাবে মই মঞ্চত এংকৰিং কৰিবলৈ গৈ আছো পুপপাকা আঞ্চলিক ৰঙালী বিহু সন্মিলনীত ৰামপুৰত আৰু ৰামপুৰতে মোৰ যিহেতু জন্মস্থান তাত আজি মোক এনেদৰে মাতিছে এংকৰিং কৰিবলৈ আৰু যিহেতু জন্মস্থান মোক তাত আবেগ জড়িত আছে গতিকে মই না ক'ব নোৱাৰিলো অকণমান ভয় অকণমান লাগিছে তথাপি সাহস লৈ আজি মঞ্চত উঠিম কেনেকুৱা হয় নাজানো গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক কেনেকুৱা হয় কমেণ্ট কৰি জনাব আৰু তাৰ পৰা বাহিৰে বাহিৰে আজি আমাৰ পাঠশালাটো ৰঙালী বিহু সন্মিলনী য'ত আমাৰ পাপনদা আছে গতিকে তাৰ পৰা বাহিৰে বাহিৰে মই পাপনদাৰ ফাংচনলৈ যাম গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক এংকৰিং কৰাৰ পৰা একদম পাপনদাৰ সংগীতানুষ্ঠানলৈকে আৰু এতিয়া ভিডিঅ'টো এতিয়া মই সোনকালে ওলাওঁ মানে মই ৰামপুৰত যিহেতু মোৰ জন্মস্থান ৰামপুৰত ড্ৰেছ মানে ৰামপুৰত মই অকণমান টাইম থাকি তাৰপিছত ফাংচনলৈ যাম আৰু ডাইৰেক্ট ভিডিঅ'টো আপোনালোকক ফাংচনৰ পৰাই দেখাম গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক আমাৰ পুপপাকা আঞ্চলিক ৰঙালী বিহু সন্মিলনীৰ সাধাৰণ সম্পাদক শুভ্ৰজ্যোতি দাসক সম্বৰ্ধনা জনাবলৈ অনুৰোধ জনালোঁ এয়া মৃগা কি লখন পুপপাকা আঞ্চলিক ৰঙালী বিহু সন্মিলনীৰ সকলো সদস্যলৈ মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক এইখিনি সুবিধা দিয়াৰ বাবে আৰু পোনপ্ৰথমে অসমীয়া নৱবৰ্ষ তথা ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ সকলো ৰাইজকে ইমানখিনি ৰাইজ দেখি সঁচাকৈ ভাল লাগিছে এই বতৰতো ইমানখিনি মানুহে ইমান এনেদৰে বহি আছে তাৰ কাৰণে সঁচাকৈ সকলোকে বহুত বহুত ধন্যবাদ মাজতে কোনোবা মোৰ বৰদেউতা কোনোবা খুৰা কোনোবা ভাইটি ভণ্টি ওলাব যিহেতু মই এইখন গাঁৱতে ডাঙৰ হৈছোঁ এইখিনি সময়ত আমি ঘৰে ঘৰে বিহু নাচিব গৈছিলোঁ সকলোৱে মিলি এতিয়াও যেতিয়া গাঁও নহয় সেইবিলাক দিন এতিয়া এইখিনি ঠাই বহুত দিন অহা নাছিলোঁ এইখিনি ঠাই দেখি এতিয়াও মনত পৰিছে যে এনেকৈ বিহু নাচিব আহিছিলোঁ আৰু আজি এইখন মঞ্চতে মোক এনেদৰে মাতি আনিছে তাৰ কাৰণে মই সঁচাকৈ নিজকে সৌভাগ্যৱান বুলি ভাবিছোঁ আমি ভণ্টীসকলৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ তাৰ লগে লগে মোক আন এটাই পৰিচয় দিছে উদীয়মান ইউটিউবাৰ বুলি মোক দুজনমান ভাইটিয়ে এতিয়া সুধি আহিছে যে বা আপোনাৰ ইউটিউব চেনেলটোৰ নাম কি গতিকে যদি আপোনালোকৰ হাতে এতিয়া সকলোৰে স্মাৰ্টফোন আছে বেছি প্ৰমোচন নকৰোঁ তথাপিও সুধিছে বাবে কওঁ যদি স্মাৰ্টফোন আছে আপোনালোকে ইউটিউব চেনেলটো খোলক মৃগাক্ষী লহকৰ বুলি চাৰ্চ কৰক তেতিয়া গম পাব মানে দুজনমান ভাইটিয়ে সুধিব আহিছে সেইবাবে ক'লোঁ আৰু নহ'লে বহুতে ক'ব এতিয়া নিজৰ ইউটিউব চেনেলৰে প্ৰমোচন কৰি আছে যি কি নহওক খুব ভাল লাগিছে ইয়াত আহি মোৰ তাতে তেতিয়া সৰু সৰু আছিলোঁ এতিয়া চাগে বহুতে চিনিয়ে নাপাব একদম গোটেই গাঁও ঘূৰিছিলোঁ এদিন মহোহ দিব আহিছিলোঁ আৰু হেৰাই গৈছিলোঁ মাজতে গতিকে খুব ভাল লাগিছে এই মাইনাজনী খুব ধুনীয়াকৈ হাঁহিছে হাত চাপৰি আৰু এয়া আমাৰ মাজত উপস্থিত হৈছে হেমেন দাস আৰু তেখেতক এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব অনুষ্ঠান শেষ হ'ল মানে মোৰ লগৰ কেইজনী ছোৱালীয়ে এতিয়া পাঠশালাত ৰৈ আছে পাপনদাৰ ফাংচন চাবলৈ গতিকে ইয়াতে মই মোৰ অনুষ্ঠান শেষ কৰি এতিয়া গৈ আছোঁ পাপনদাৰ ফাংচন চাবলৈতো ডাইৰেক্ট পাপনদাৰ ফাংচনৰ পৰা ৰ'ব বোলক পাঠশালা ফাংচনত এয়া মানুহ এতিয়ালৈকে ভিতৰত সোমাব পৰা নাই মানে ভিতৰত ৰৈ আছে সি সোমাব দিব দিম বুলি কৈছে দাদা দাদাই গতিকে তাৰ ভিতৰত লগৰ ছোৱালী কেইজনী আছে এই সোমোৱাটোহে দিগদাৰ হ'ব মানে আৰু পাপনদা উঠিছে ইতিমধ্যে নোহোৱাকৈ সোমাবা নিদিয়ে ভিতৰত এই মাহান আৰু এতিয়া মোৰ হৈছে পাঁচ নাই গতিকে কঠি দাদাই গোট দাদাই গোট দাদাই গোট দাদাই মোৰ পাঁচ নাই Yeah.
Aku